নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মই ইউটিউব চেনেল গ্ৰেটমেন অফ আসামলৈ। বন্ধুসকল, আজি আমি কথা পাতিম এনেকুৱা এজন অসমীয়া ইউটিউবাৰৰ জীৱনৰ বিষয়ে যিগৰাকী বৰ্তমান অসম নহয় গোটেই নৰ্থ ইষ্টৰ ভিতৰতেই সবাতোকৈ ধনী ইউটিউবাৰ। প্ৰথম অৱস্থাত যাৰ হাতত ভিডিঅ' বনাবলৈ এটা ভাল মোবাইল ফোন নাছিল, আজি তেওঁ 81 লাখ টকাৰ মাৰ্চিডিজ গাড়ীত ফুৰে। যিয়ে এটা সময়ত 10,000 টকাৰ চাকৰি এটা বিচাৰি হাবাথুৰি খাইছিল, আজি তেওঁক ছিকিউৰিটি দিবলৈ 5জনকৈ বডিগাৰ্ড আছে আৰু প্ৰায় 50জন মানুহক তেওঁ কৰ্মসংস্থাপন দিছে। হয়, অসমৰ গোৱালপাৰা জিলাৰ সেই ইউটিউবাৰজনে হৈছে ভাইটি মিউজিক কোম্পানীৰ অউনাৰ মুস্তাফিজুৰ ৰহমান। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ মোৰ এটি সৰু অনুৰোধ, যদি আপুনি মোৰ এই ভিডিঅ'টো চাই ভাল পায় তেন্তে অনুগ্ৰহ কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু এই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটোত অল কৰি ল'বলৈ একেবাৰে নাপাহৰিব। ভাইটি মিউজিক কোম্পানীৰ অউনাৰ মুস্তাফিজুৰ ৰহমানৰ জন্ম হৈছিল 1990 চনত অসমৰ গোৱালপাৰা জিলাৰ এখন সৰু গাঁৱত। তেওঁৰ পৰিয়ালত মাক দেউতাকৰ লগতে এগৰাকী ভনীয়েকো আছে। মুস্তাফিজুৰৰ দেউতাক পেছাত এজন কাঠমিস্ত্ৰী আছিল। মুস্তাফিজুৰ ৰহমানৰ পত্নীৰ নাম হৈছে আৰিফা বেগম। মুস্তাফিজুৰ ৰহমানৰ শিক্ষা জীৱন আৰম্ভ হৈছিল গোৱালপাৰাতেই। গোৱালপাৰাত থকা পৃথ্বীৰাম চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয়ৰ পৰা তেওঁ হাইস্কুলীয়া শিক্ষা সমাপ্ত কৰে। ইয়াৰ পিছত গোৱালপাৰা কলেজৰ পৰা মুস্তাফিজুৰে কলেজীয়া শিক্ষাও লাভ কৰে। মুস্তাফিজুৰ ৰহমানৰ ইউটিউব কেৰিয়াৰৰ আৰম্ভণি হৈছিল 2015 চনতেই। তেওঁ 2015 চনত প্ৰাগ নিউজৰ বাবে ৰিপৰ্টিং কৰিছিল। যিহেতু সেই ৰিপৰ্টিঙৰ পৰা সি এটকাও পোৱা নাছিল, সেইবাবে সি ভাবিছিল যে যদি মই এই ৰিপৰ্টিঙৰ ভিডিঅ'বোৰ ইউটিউবত আপলোড কৰোঁ তেতিয়া ইউটিউবৰ পৰা মই টকা পাম। কিন্তু পিছত সি ভবামতে একোৱেই নহ'ল। ইয়াৰ পিছত মুস্তাফিজুৰে সেই চেনেলটোৰ নাম সলনি কৰি ভাইটি টেকনিকেল বুলি ৰাখিলে, যিহেতু মুস্তাফিজুৰৰ নিকনেম হৈছে ভাইটি। ইয়াৰ পিছত মুস্তাফিজুৰে এই চেনেলটোত বিভিন্ন ধৰণৰ টেকনিকেলৰ লগত জড়িত ভিডিঅ' বনাবলৈ আৰম্ভ কৰিলে। কিন্তু এই ভিডিঅ'বোৰতো সি ভবাৰ দৰে ভিউজ নাপালে, অৰ্থাৎ এই ভিডিঅ'বোৰৰ পৰাও সি ইউটিউবত সফলতা নাপালে। বন্ধুসকল, ইয়াৰ পিছতো কিন্তু মুস্তাফিজুৰে ইউটিউবত ভিডিঅ' বনাবলৈ হাৰ মনা নাছিল। ইয়াৰ পিছত অৱশেষত মুস্তাফিজুৰৰ মনত এটা আইডিয়া আহিল যে সি কেইটামান চাইল্ড আৰ্টিষ্টক লৈ কিছুমান হিন্দী গীতৰ কাভাৰ ভিডিঅ' বনাব, য'ত কিছুমান কাহিনীৰ জৰিয়তে সেই গীতৰ ভিডিঅ'টো ইউটিউবত সি আপলোড কৰিব। ইয়াৰ পিছত মুস্তাফিজুৰে ভবাৰ দৰে হিন্দী গীতৰ কাভাৰ ভিডিঅ' বনাই সি ইউটিউবত আপলোড কৰিবলৈ ধৰিলে। এনেদৰে বহুকেইটা ভিডিঅ' আপলোড কৰাৰ পিছত তাৰ এটা ভিডিঅ' ইউটিউবত ভাইৰেল হৈ গ'ল আৰু সেই ভিডিঅ'টোত সি 8 মিলিয়নতকৈও অধিক ভিউজ পালে। কিন্তু বন্ধুসকল, মুস্তাফিজুৰে কেতিয়াও ভবা নাছিল যে সি তাৰ ভিডিঅ'বোৰত কেতিয়াবা 8 মিলিয়নলৈকে ভিউজ পাব, কাৰণ সেই সময়ত ইউটিউবত ভিডিঅ' বনাবলৈ তাৰ হাতত এটা কেমেৰা নাছিল বা এটা ভাল মোবাইল ফোন নাছিল। মুস্তাফিজুৰৰ দেউতাক যিহেতু এজন কাঠমিস্ত্ৰী আছিল, সেই দেউতাকৰ লগত কাম কৰা এজন দদায়েকে তাৰ নিজৰ মোবাইলটো মুস্তাফিজুৰক ইউটিউবত ভিডিঅ' বনাবলৈ দিছিল আৰু মুস্তাফিজুৰে সেই মোবাইলটোৰেই ইউটিউবত হিন্দী কাভাৰ ছঙৰ ভিডিঅ'বোৰ বনাবলৈ আৰম্ভ কৰিছিল। আৰু তেনেদৰেই তাৰ ভিডিঅ'বোৰ ইউটিউবত লাহে লাহে ভাইৰেল হ'বলৈ ধৰিলে আৰু প্ৰতিটো ভিডিঅ'ত সি লাখ লাখ ভিউজ পাবলৈ ধৰিলে। আৰু এনেদৰেই চাওঁতে চাওঁতে আজি মুস্তাফিজুৰৰ ভাইটি মিউজিক কোম্পানী ইউটিউব চেনেলটো ভাৰতবৰ্ষৰ এটা আগশাৰীৰ এণ্টাৰটেইনমেণ্ট ইউটিউব চেনেল হিচাপে পৰিগণিত হ'ল। বৰ্তমান ভাইটি মিউজিক কোম্পানী ইউটিউব চেনেলত প্ৰায় 55 লাখতকৈও অধিক ছাবস্ক্ৰাইবাৰ আৰু 2 বিলিয়নতকৈও অধিক ভিউজ আছে। বন্ধুসকল, মুস্তাফিজুৰ ৰহমানৰ ভাইটি মিউজিক কোম্পানী নামৰ ইউটিউব চেনেলটোৰ উপৰিও তেওঁ বৰ্তমান 7টাকৈ ইউটিউব চেনেল চলাই আছে আৰু তেওঁৰ এই গোটেইকেইটা ইউটিউব চেনেলৰ প্ৰত্যেকটোতে 1 লাখতকৈও অধিক ছাবস্ক্ৰাইবাৰ আছে। বন্ধুসকল, ভাইটি মিউজিক কোম্পানীৰ ইউটিউব ভিডিঅ'বোৰত অভিনয় কৰা আৰ্টিষ্টবোৰো বৰ্তমান বহুতেই জনপ্ৰিয়। বিশেষকৈ চাইল্ড আৰ্টিষ্ট চাহিল তাছমিনা আৰু জাফৰিনক এতিয়া বহুতেই চিনি পায়। মুস্তাফিজুৰ ৰহমানে এটা ইণ্টাৰভিউত কোৱা তথ্য অনুসৰি যিহেতু ভাইটি মিউজিক কোম্পানীৰ ভিডিঅ'বোৰত অভিনয় কৰা চাইল্ড আৰ্টিষ্টবোৰ খুবেই দৰিদ্ৰ, সেয়ে মুস্তাফিজুৰে তেওঁলোকৰ পঢ়া শুনাৰ দায়িত্ব সম্পূৰ্ণ বহন কৰিছে। ইয়াৰ লগতে মান্থলি তেওঁলোকক দৰমহা হিচাপতো টকা প্ৰদান কৰে। ইয়াৰ উপৰিও আশ্চৰ্যজনক কথা এইটো যে
ইতিমধ্যে মুস্তাফিজুরে তেওঁৰ ভিডিঅ'ত অভিনয় কৰা চাইল্ড আৰ্টিষ্ট সাহিল তাসমিনা আৰু জাফৰিনক একোখনকৈ চাৰিচকীয়া বিলাসী গাড়ী উপহাৰ হিচাপেও প্ৰদান কৰিছে। ইয়াৰ পৰিৱৰ্তে আন এজন আৰ্টিষ্টক গাড়ীৰ পৰিৱৰ্তে প্ৰায় 6 লাখ টকাৰ চেক এখন প্ৰদান কৰিছে। এই সকলোবোৰৰ উপৰিও মুস্তাফিজুৰ ৰহমানৰ লগত কাম কৰা বৰ্তমান কৰ্মচাৰীৰ সংখ্যা হৈছে প্ৰায় 40জনতকৈও অধিক। ইয়াৰ লগতে বৰ্তমান মুস্তাফিজুৰ ৰহমানৰ 5জনকৈ পাৰ্চনেল নিৰাপত্তাৰক্ষীও আছে। এই সকলোবোৰৰ উপৰিও বৰ্তমান মুস্তাফিজুৰ ৰহমান বৰ্তমান প্ৰায় 9খনকৈ বিলাসী গাড়ীৰ মালিক। ইয়াৰ ভিতৰত তেওঁৰ খুবেই পছন্দৰ গাড়ীখন হৈছে 81 লাখ টকাৰ মাৰ্চিডিজ কাৰখন। এই সকলোবোৰৰ উপৰিও মুস্তাফিজুৰ ৰহমানে গোৱালপাৰাত লক্ষ্মী বজাৰ নামেৰে এখন শ্বপিং মল খোলাৰো সিদ্ধান্ত লৈছে আৰু বৰ্তমান ইতিমধ্যে এই শ্বপিং মলখনৰ কাম সম্পূৰ্ণ হৈ গৈছে। বন্ধুসকল, এই সকলোবোৰৰ বাহিৰেও এটা ইণ্টাৰভিউত কোৱা তথ্য অনুসৰি মুস্তাফিজুৰে ইতিমধ্যে এখন 1 কোটি টকা বাজেটৰ হিন্দী চিনেমা নিৰ্মাণ কৰাৰ সিদ্ধান্তও গ্ৰহণ কৰিছে। বন্ধুসকল, এয়াই আছিল আমাৰ অসমৰ লগতে গোটেই নৰ্থ ইষ্টৰ ভিতৰতে আটাইতকৈ বেছি ছাবস্ক্ৰাইবাৰ থকা ইউটিউবাৰ মুস্তাফিজুৰ ৰহমানৰ সম্পূৰ্ণ জীৱনৰ বিষয়ে। মুস্তাফিজুৰ ৰহমান সম্পৰ্কে আপোনাৰ মতামত কি? ভিডিঅ'টি লাইক কৰি আপোনাৰ বহুমূলীয়া মন্তব্য কমেণ্টত নিশ্চয় জনাব। ধন্যবাদ। আজিলৈ ইমানেই, ধন্যবাদ। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু যদি এনেকুৱা ধৰণৰ ভিডিঅ' আপুনি চাই থাকিব বিচাৰে তেনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।